নমস্কার, পুনৰ এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আজি এটা ৰাইডিং কৰিম নাগালেণ্ড তুলিলৈ। যাওঁতে মৰিয়নি নকছাৰী আমগুৰি হৈ হালুৱাটিং হৈ আমি যামগৈ তুলিলৈ। এতিয়া আমি আগবাঢ়িছোঁ, এতিয়া মৰিয়নিলৈ গৈ আছোঁ। এখন মৰিয়নি টাউন, মৰিয়নিত অলপ তেল ভৰাই ল'ব লাগিব। ইয়াতে অলপ পেট্ৰল ভৰাই লওঁ। ৰাস্তাত পেট্ৰল পাম্প আছে নাই নাজানো, কিমান দূৰত পাওঁগৈ। তেল ভৰাই পুনৰ আৰম্ভ কৰিলোঁ এইপিনেদি আহি। এইপিনে এতিয়া নকছাৰী পামগৈ, এয়া মৰিয়নিৰ এখন কলেজ। এইটো চিধা গুচি গ'লে আপোনাৰ আমাৰ মকক চাংপিনে গৈছে যে, এইপিনে লেফ্টলৈ নকছাৰী হৈ পেলাই আমাৰ আমগুৰি ওলাব পাৰি। সৰু সৰু জেগাবিলাক অতিক্ৰম কৰি আমি গৈ আছোঁ নকছাৰী অভিমুখে। এয়া আমাৰ খুব সুন্দৰ ৰাস্তাটো, কেইপিনে আপোনাৰ বাগান আছে, ৰাস্তাটো ভাল। এতিয়া কিমান সময়ত গৈ পাওঁ নাজানো, ওলাই আহোঁতে অলপ দেৰি হ'ল। এয়া এইখন নকছাৰী, সুন্দৰ ধাননি পথাৰ। ধানবোৰ একদম ধুনীয়াকৈ লাহে লাহে সোণালী হ'বলৈ আৰম্ভ কৰিছে। জিৰণি ল'বলৈ এইখিনি ৰ'লোঁ, পুনৰ ষ্টাৰ্ট কৰিলোঁ। এইখিনিতে এখন সুন্দৰ বাগিচা আছে, গাভৰু বাগান। আৰু ইয়াতে আপোনাৰ এটা লক্ষী মন্দিৰ আছে, সেয়া সোমাই যাওঁ বুলি ভাবিছোঁ। লক্ষী মন্দিৰ আছে, তালৈকে বুলি গৈ আছো। মন্দিৰত সেৱাটো জনাই যাওঁ। খুব সুন্দৰ পৰিৱেশ বাগানৰ ভিতৰত। এই ফেক্টৰী বাগানখন খুব ধুনীয়া। বাগানৰ ভিতৰত এতিয়া আমি সোমাম। বাগানখন মানে পাহাৰৰ বনোৱা। আমাৰ যেনেকৈ জুম খেতি কৰিবলৈ যেনেকৈ ষ্টেপ বাই ষ্টেপকৈ ৰাখে, তেনেধৰণেই আপোনাৰ বাগানখনত আছে। ব'লক ভিতৰলৈ সোমাই যাওঁ, বাগানখনৰ ভিতৰত দুপাকমান মাৰি আহোঁ। চাওকচোন কিমান ধুনীয়া লাগিছে বাগানখন। বাগানৰ ভিতৰতো সেই সৰু সৰু ৰাস্তা আছে, তাৰ চলাওঁ কেনেকুৱা লাগে। Thank you.
বাগানৰ ভিতৰৰ পৰা ওলাই আহিলোঁ আকৌ পুনৰ ষ্টাৰ্ট কৰিছোঁ ৰাস্তাৰে গৈ আছোঁ আজি এটা কিমান দূৰ যাব পাৰোঁ নাজানো যদি দেৰি হয় আমগুৰিতে আজি ৰাতিটো থাকি দিম ষ্টে কৰিম কাইলৈ পুনৰ যাম আজি আহোঁতে বহুত দেৰি হৈ গ'ল এতিয়া আবেলি হ'লেই চব কি ধুনীয়াকৈ ধানবোৰ পকিছে নহয় দেখিয়ে ভাল লাগি গৈছে